নমস্কাৰ, মই অৰিত্ৰা গাংগুলী, কঠিন ইউনিভাৰ্চিটি ছেকেণ্ড ছেমিষ্টাৰৰ ষ্টুডেণ্ট। মোৰ ওপৰত কালি ক্লিপ এটা ওলাইছিলে 30 ছেকেণ্ডছৰ। সেইটো তেনেকুৱা নহয় যেনেকে পৰ্ট্ৰে কৰা হৈছে। মই মানিছো, মই কৈছো যে মই অসমীয়াত ক'বলৈ মোৰ অলপ প্ৰব্লেম হয়, কাৰণ কি মোৰ বেকগ্ৰাউণ্ডটো সেইটো নহয়। মই বেংগলী ছোৱালী হয় আৰু মোৰ ঘৰতো অসমীয়াটো নচলে কথা পতাত, চ' মোৰ অসমীয়াত ভালকে কমিউনিকেট কৰিবলৈ মোৰ অলপ প্ৰব্লেম হয়। বাট মোৰ যিমান লগৰবোৰ আছে ইহঁত চব অসমীয়া হয় আৰু মই ইহঁতৰ পৰা শিকিব খোজো আৰু মই শিকি আছো। মই যিমান পাৰো মই সিমানে অসমীয়া কওঁ আৰু মই চেষ্টা কৰি গৈ আছো, বাট মই কেতিয়াও মোৰ প্ৰপাৰলি ভালকে নোলায়। আৰু মই জানিছিলো মোক যদি কোনোবা ৰিপৰ্টাৰে যদি কিবা কুৱেশ্যন কৰে, ইহঁতে কিবা তেনেকুৱা টাৰ্মছ ইউজ কৰিব যোনটোৰ লগত মই ফেমিলিয়াৰ নহওঁ। সেইটো কাৰণে মই ক্লিয়াৰলি কৈ দিছিলো মানুহজনক যে মই ভালকে ক'ব নাজানো, চ' মোক যাতে কিবা নুসুধে, যাতে মই বিচৰা নাছিলো মই কিবা ভুল আনচাৰ দি দিওঁ সিহঁতক। আৰু মই এইটো কাৰণে মই জনাও নাছিলো বস্তুটো লাইভ হৈ আছে, নহ'লে মই তেনেকে কেতিয়াও কৈ নিদিওঁ। আৰু গোটেই ভিডিঅ'টো খালি সিমানখিনি নাছিলে, গোটেই সেইটোৰ এটা বেকগ্ৰাউণ্ডো আছে যে বস্তুটো তেনেকে ওলাইছে। বাট সিহঁতি জাষ্ট 30 মিনিটছৰ ক্লিপ এটা ভাইৰেল কৰিব লাগে, তেনেকে ভাইৰেল কৰি গৈছে। আৰু এইটো নহয় যে মই কৈছো মই অসমীয়া নাজানো, মই সেইটো কাৰণে বহুত প্ৰাউড। মোৰ নিজৰ ওপৰতে লাজ লাগে যে মই ভালকে এতিয়ালৈ অসমীয়াটো ক'ব শিকা নাই, বাট মই চেষ্টা কৰি আছো। এইটো কাৰণে মই যোৱাকালি মই মেখেলা চাদৰ পিন্ধি আহিছিলো, শাৰী নিপিন্ধি। চ' মই নিজেও অসমীয়া কালচাৰটো মই এইটো ভাল পাওঁ আৰু মই সেইটো ভালকে আৰু বস্তু শিকিব খোজো আৰু মই শিকি আছো যিমান পাৰো। সেইটো কাৰণে মোক এনেকে ডিমটিভেট কৰাতছে, যদি মানুহে মোক অলপ এনকাৰেজ কৰে, এটলিষ্ট এইখিনি চাব পাৰিলে হয় যে মোক ৰিপৰ্টাৰজনে যিখিনি অলপ মই বুজি পাইছিলো বা মই ক'ব পাৰিছিলো, মই এইখিনি অসমীয়াতে কৈছিলো কি এইখিনিলৈকে মই ভালকে পাৰিছো ক'ব। চ' এইখিনি এটলিষ্ট মোক এনকাৰেজ কৰিব পাৰিলে হয় যে এটলিষ্ট ইমানখিনি মই কৈছো আৰু মোক তেনেকে ট্ৰল নকৰাতছে, কাৰণ কি মোৰ বেকগ্ৰাউণ্ড মানুহে নাজানে মোক যোনে যোনে ট্ৰল কৰি আছে, নাজানে যে মই মানে বেংগলী হয় নে মই কোনটো লেংগুৱেজত মই নৰ্মেলি কথা পাতো, সেইবোৰ নজনাকে এইটো কৰিব নালাগে। কাৰণ কি মেণ্টেলিও আমাৰ বহুত প্ৰেছাৰ হৈ থাকে এনেকে ছচিয়েল মিডিয়াত এনেকে সেইটো কৰি থাকিলে। চ' খালি জানি ল'ব লাগে বেক ষ্টৰিটো যে এইটোৰ কিবা এটা ৰিজন হ'ব পাৰে। আৰু চবেই জানে যে মিডিয়াই অলপ কথাবোৰ ঘূৰাই পেলাই দেখায়, মই আজি আনচাৰ দিব পৰা নাই। এনেকুৱাও হৈছে যে কিছুমানে বহুত ধুনীয়াকে আনচাৰ দিছে, ইহঁতৰো 30 ছেকেণ্ডছৰ ক্লিপ কৰি দেখাই দিব পাৰিলে হয় যে এই মানুহজনী ইমান ধুনীয়াকে সেইটো কৰিছে, বাট ইহঁতি সেইটো নকৰিলে। মই নোৱাৰিলো বুলি সেইটোক হাইলাইট কৰি দিলে গোটেই বস্তুটো যাতে মানে TRPটো আহক। চ' এইটো চবে ভাল পালে বস্তুটো, চবে হাঁহিলে সেইটো লৈ পেলাই। বাট এটলিষ্ট ইমানখিনি ভাবিব লাগে যে যাৰ ওপৰত সেইটো হৈ আছে সেই মানুহটোৰোতো কিবা হৈ থাকিব পাৰে ভিতৰত, বা একো নজনাকে এইটো কৰিব নালাগে। আৰু মই নিজেও মই ডিছৰেচপেক্ট কৰিব খোজা নাই মই কাকো। মই এইটো কাৰণে মোৰ ক্লেৰিফিকেশ্যনটো দিছো যে যাতে বস্তুটো তেনেকে নোলায় যে মই মানে মই প্ৰাউড ফিল কৰো যে মই অসমীয়া ক'ব নাজানো, এইটো তেনেকুৱা নহয়। মই যিমান পাৰো মই শিকিব চেষ্টা কৰি আছো আৰু মই শিকি আছো।